এইখিনি উতলি আছে মাছ ধুনীয়াকৈ আমি ওলাই মেলি ৰেডি জিয়া তাইডাল হেল্ল' এভৰিৱান গুড মৰ্ণিং আৰু ৰাতিপুৱা 5টাতে দিনটো আৰম্ভণি কৰিছোঁ আৰু ৰাতিপুৱা উঠিয়ে চিধাই মই পিছফালৰ দুৱাৰখনেই খুলি লওঁ আৰু ইয়াৰ পিছৰটো কাম কৰোঁ কিটচেনত আহি ইলেক্ট্ৰিক কেটলিটোত ছুইচ অন কৰি দিওঁ আৰু লগে লগে মই প্ৰেছাৰত দাইলো তিয়াই ৰাখোঁ মই মাজে মাজে ৰহৰ আৰু মগু দাইল মিক্স কৰি দিওঁ আৰু এয়া এতিয়া তিয়াই ৰাখিছোঁ আৰু ইয়াৰ পাছতহে মই এতিয়া ব্ৰাছডাল ল'ম মুখ ধুবলৈ আৰু মুখখন ধুওঁ মানে দাইলখিনিও অলপ কোমল হৈ যাব আৰু ব্ৰাছডাল লৈ এতিয়া মই লগে লগে যাম মোৰ ফুলখিনিৰ ওচৰলৈ এইখিনি সময়তে যদি মই চাই নলওঁ তেতিয়াহ'লে আৰু সময় নাপাওঁ আৰু য'ত য'ত পানী লাগে খুচৰিব লাগে সেইখিনি সময়তে কৰি লওঁ ব্ৰাছ কৰি কৰি আৰু মুখ ধুই মেলি ইয়াত দাইলটো বইল কৰিবলৈ পাতি দিওঁ হালধি নিমখ দিছোঁ আৰু লগতে মই ইয়াত কাটি ৰাখিছিলোঁ অমিতা আৰু লগতে আলু দাইলতে দি দিছোঁ আৰু পিছত কিবা এটা বনাব লাগিব ইয়াৰে এয়া মাছো আছিলে কেইপিচমান হালধি আৰু নিমখ সানি লওঁ আৰু সোনকালে খোৱাকৈ কিবা এটা বনাব লাগিব ধুনু আৰু এওঁ উঠিলে আৰু আমি ৰাতিপুৱাই গোটেইকেইটাই কুহুমীয়া গৰম পানী খাওঁ আৰু খালী পেটতে কুহুমীয়া পানী খোৱাটো খুবেই দৰকাৰ আমাৰ স্বাস্থ্যৰ কাৰণে আৰু ইতিমধ্যে জিয়াও উঠিলে এজনী ব্ৰাছ কৰি আছে আৰু মই ৰেডি কৰিছোঁ এতিয়া চাহ আমি খাম লাল চাহ গৰম পানী খোৱাৰ পাছতে আৰু জিয়াক দিম বৰ্ণভিটা বনাই লৈছোঁ এতিয়া আৰু স্কুল যোৱাৰ আগতে যিমানকণ সময় পায় অন্ততঃ 10 মিনিটমানৰ কাৰণে হ'লেও পঢ়া টেবুলত ইহঁতি বহে আৰু খুবেই দৰকাৰ এইটো অভ্যাস থকাটো আৰু পঢ়া টেবুলতে মই ইহঁতক চাহকাপ দিওঁ আৰু এতিয়া ঘড়ীত বাজিছে 6:10 6:10 মোৰ এইখিনি কাম হৈ হেল্ল' এভৰিৱান গুড মৰ্ণিং আৰু এতিয়া আমি চাহকাপ খাই লওঁ তাৰপিছত আপোনালোকে চাই থাকিব কি কি কৰোঁ আৰু জিয়াও এজনী শুই উঠিলে মাতেও লোৱা নাই এতিয়া পানী খাই লৈছে তাৰপিছত খাব তাই বৰ্ণভিটা আৰু অকণমান পঢ়িব তাৰপিছত স্কুললৈ ৰেডি হ'ব আৰু এইফালে ধুনুৱে পঢ়ি আছে আৰু তাকো চাহকাপ দিলোঁ এতিয়া চাহকাপ খাই লওঁ আগফালেও অকণমান ভিজিট এটা দি দিওঁ কালি টাব এটা উলিয়াই ৰাখিছিলোঁ সেইটো লৈ আহোঁ এতিয়া বৰষুণ দিছিলে আৰু জীয়ায়ো অকণমান এতিয়া খাবৰ সময়তে চাহকাপ খাবৰ টাইমতে অকণমান তাইও কিতাপখন মেলি লৈছে স্কুললৈ যোৱাৰ আগতে অকণমান পঢ়িব ইফালে মোৰ কিটচেনত অলৰেডি দাইলটো মই বইল কৰিলোঁ প্ৰেছাৰত এইফালে মাছখিনি ফ্ৰাই কৰিম আৰু চাহকাপ খাই খাই এতিয়া মাছ ফ্ৰাই কৰি আছোঁ আৰু ৰাতিপুৱাৰ সময়খিনিত খুবেই লৰালৰি হয় যেনে তেনে কামখিনি কৰি মেলি ওলাই যাওঁ এতিয়া মই এইখিনি ৰেডি কৰিলোঁ আৰু গা ধুই আহোঁগৈ আৰু গা পা ধুই মেলি আহিলোঁ এতিয়া বাকী থকা কামখিনি কৰোঁ মাছ ফ্ৰাই কৰি থৈ গৈছিলোঁ এতিয়া দাইলটো তেল মাৰি লোৱা ইয়াতে একেখিনি তেলতে দিছোঁ পাঁচফোৰণ আৰু লগতে এটা শুকান জলকীয়া আৰু বইল কৰি ৰখা অমিতা আৰু আলু
আৰু এয়া দাইলত দিয়া অমিতা আৰু আলুৰে মাছৰ জোল বনাইছোঁ এনেদৰে দাইলত যিকোনো পাচলি দি কম সময়তে মাছৰ জোল আমি বনাব পাৰোঁ আৰু মই প্ৰায় এনেকুৱা কৰোঁ খৰধৰ হ'লে আৰু এতিয়া অকণমান ধনিয়া পাত কেইটামান কাটি দিছোঁ আৰু লগতে এয়া দিছোঁ কেঁচা জলকীয়া উতলি আছে মাছ ধুনীয়াকৈ অফ কৰি দিছোঁ 7:20 আমি পূৰা ৰেডি আমি ওলাই মেলি ৰেডি এইফালে ধুনুৱে খাই আছে অকণমান ভাতে দিছোঁ জিয়া তাইডাল মাৰি লোৱা এইফালে চাই দিয়া খাবলৈ আছে নহয় জলদি কৰিবা দেই এতিয়া আমি খাই লওঁ অকণমান জীয়াকো খুৱাই দিওঁ এয়া ৰেডি হ'লোঁ এতিয়া আমাৰ স্কুল ভান আহিব স্কুল ভানতে যাম এতিয়া জীয়া ক'লে গ'লি আকৌ আহিদা ওলালে এয়া আহি আছোঁ আৰু আমাৰ এই গলিটোৰ মুখতে স্কুল ভান ৰখিব আমি তাতে যাম হাই এভৰিৱান আজি মই আপোনালোকৰ লগত মোৰ মৰ্নিং ৰুটিন শ্বেয়াৰ কৰিলোঁ কেনেদৰে মই ব্যস্ততাৰে কামবোৰ মেনেজ কৰি 7:30 বজাত স্কুললৈ ওলাই যাওঁ ইহঁতকো লৈ আৰু মোৰ দৰে চাগে বহুতৰে এনেকুৱা হয় ৰাতিপুৱা খৰধৰ আৰু যিসকল চাকৰিয়াল মহিলা সোনকালে ওলাই যাবলগীয়া হয় আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ তাকে যিমানকণ পাৰোঁ আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদিহে ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিব লগা সকলোখিনি ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে আজিলৈ বাই বাই